ফেন স্প্ৰিংকলাৰ, এইটো এটা আকৰ্ষণীয় ছায়েন্স প্ৰজেক্ট। এইটো বনাবলৈ তোমাক লাগিব প্লাষ্টিকৰ ষ্ট্ৰ, চাইকেল স্পোক আৰু নাট, 1 লিটাৰ প্লাষ্টিকৰ বটল আৰু অন্যান্য বস্তু। বটলৰ চাৰিওপিনে টেপ লগোৱা আৰু বটলটো ঘূৰণীয়াকৈ কাটা। এতিয়া বটলটোত কমেও 20খন পাহি হোৱাকৈ বটলটো কাটিবা। এই পাহিবোৰ এখন ফেনৰ ব্লেডবোৰৰ নিচিনা কাম কৰিব। পাহিবোৰ টেবুলৰ ওপৰত থৈ বটলটো যদি হেঁচি দিয়া, ইয়াৰ ফলত পাহিবোৰ আঁতৰি যাব আৰু পাহিবোৰক অকণমান মেৰিয়াই দিয়া, যাৰ ফলত পাহিবোৰ অকণমান ভাজ হ'ব আৰু দেখিবলৈ ফেনৰ ব্লেডৰ দৰে হ'ব। এডাল চাইকেল স্পোক লোৱা আৰু বটলৰ মুখনিত ফুটা কৰি চাইকেল স্পোকডাল তাত সুমুৱাই দিয়া। এতিয়া নাটৰ সহায়ত স্পোকডাল ফিক্স কৰি দিয়া। প্লাষ্টিকৰ ষ্ট্ৰ এডাল লোৱা আৰু চাইকেল স্পোকডাল ষ্ট্ৰৰ মাজেৰে পাৰ কৰা। স্পোকৰ পৰা 2 চেণ্টিমিটাৰ আঁতৰত স্পোকৰ দুয়োফালে ষ্ট্ৰডাল আধাকৈ কাটা। এতিয়া কটা অংশত ষ্ট্ৰডাল বেঁকা কৰি ত্ৰিভুজ আকৃতিৰ বনোৱা আৰু স্পোকৰ সৈতে ষ্ট্ৰডাল চেলো টেপেৰে টেপ কৰি দিয়া। এই ত্ৰিভুজ আকৃতিৰ পাম্পটোৱেই হৈছে স্প্ৰিংকলাৰ। এতিয়া এডাল PVC পাইপ লোৱা আৰু তাত এটা ফুটা কৰি স্পোকডাল পাইপত সুমুৱাই দিয়া। লগতে এটা মণিও সুমুৱাই দিবা যাতে ই ৱাশ্বাৰৰ দৰে কাম কৰে। শেষত স্পোকডাল বটলৰ মুখনিৰ সৈতে টান হোৱাকৈ ফিক্স কৰি দিয়া। স্প্ৰিংকলাৰটো প্ৰায় তৈয়াৰ হৈ গ'ল। যেতিয়া বতাহ বলিব, বটলৰ ব্লেড কেইখন ঘূৰিব, লগতে ত্ৰিভুজ পাম্পটো ঘূৰিব। ই ত্ৰিভুজ পাম্পটো পানীৰ মগৰ ভিতৰত থোৱা আৰু গোটেই প্ৰণালীটো চিলিং ফেনৰ তলত থোৱা। যেতিয়া ফেন ঘূৰিব, তেতিয়া বটলৰ ব্লেডবোৰ ঘূৰিব আৰু ত্ৰিভুজ আকৃতিৰ পাম্পটোৰে পানী ওলাই পৰিব। এইটো গৰম দিনত বাহিৰত কৰিব পৰা এটা ধুনীয়া এক্সপেৰিমেণ্ট।